অবশেষত মিজোরামৰ বিৰুদ্ধে কৰা অৰ্থনৈতিক অৱৰোধ প্ৰত্যাহাৰ হল। 12 দিনৰ পিছত মণিপুৰত প্ৰৱেশ কৰিলে সামগ্ৰী পৰিবাহী ট্ৰাক। লাইলাপুৰ হৈ মিজোরামত সোমাল 7খন গৈ ট্ৰাক। CRPF আৰু আৰক্ষীৰ বিশাল বাহিনী লগাই লাইলাপুৰৰ পৰা ছত্ৰভংগ দিবলৈ বাধ্য কৰিলে অৱৰোধকাৰীক। লাইলাপুৰৰ ৰাজপথত থিয় হৈ মন্ত্ৰী অসুত সিংঘাল আৰু পৰিমল শুক্লবৈদ্যই মণিপুৰলৈ যোৱাৰ বাট মুকলাই দিলে আবদ্ধ ট্ৰাকক। এয়া শনিবাৰৰ দৃশ্য। কাছাৰৰ লাইলাপুৰত আবদ্ধ হৈ থকা ট্ৰাকসমূহ মণিপুৰলৈ প্ৰেৰণৰ বাবে অৱৰোধকাৰীয়ে আলোচনাত বহিছিল দুই মন্ত্ৰীৰ সৈতে। কাছাৰৰ লাইলাপুৰত আবদ্ধ হৈ থকা ট্ৰাকসমূহ মণিপুৰলৈ প্ৰেৰণৰ বাবে অৱৰোধকাৰীৰে আলোচনাত বহিছিল দুই মন্ত্ৰী। কিন্তু কোনোপধ্যে অৱৰোধ প্ৰত্যাহাৰৰ বাবে সৈমান হোৱা নাছিল প্ৰতিবাদকাৰী। মণিপুৰ অভিমুখী কেইবাখনো ট্ৰাকত আক্ৰমণ চলালে একাংশ প্ৰতিবাদকাৰীয়ে। ধাৰাসাৰ শিলাবৰ্ষণত ভাগি চুৰমাৰ হল ট্ৰাকৰ গ্লাছ। তেনে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ মাজেৰে 7খনকৈ ট্ৰাক প্ৰৱেশ কৰে মিজোৰামত। আৰক্ষী CRPF মোতায়ন কৰি প্ৰতিবাদকাৰীক অৱৰোধস্থলী ত্যাগ কৰিবলৈ বাধ্য কৰে। দুই মন্ত্ৰীৰ ৰাস্তা লাইলাপুৰত অসম আৰক্ষীক আক্ৰমণকাৰীয়ে শাস্তি পাবই। অসমৰ এক ইঞ্চি ভূমিও এৰি নিদিয়ে চুবুৰীয়া ৰাজ্যক। আপোনালোকে এটা কথা জানিব যে প্ৰত্যেকটো দোষীক শাস্তি দিয়া হ'ব আৰু যাৰ ওপৰত অন্যায় হৈছে তাক ন্যায় দিয়া হ'ব। আৰু অসম চৰকাৰে এক ইঞ্চ মাটি এৰি নিদিয়ে, যিকোনো কষ্ট আৰু ত্যাগৰ বিনিময়ত মাটি এৰিবলৈ প্ৰস্তুত নাই। তাৰ কাৰণে যি কষ্ট পাব লাগে, যি ত্যাগ কৰিব লাগে আমি সাজু আছোঁ। আৰু মই ভাবোঁ যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইণ্টাৰভেণ্ট কৰিছে, এতিয়া আৰু বহুত কথা কোৱাৰ স্কোপ নাই। বেছি কথা ক'লে মিজোৰাম চৰকাৰে তাকে আওতাত লৈ মানে বেলেগ এটা লাইন ল'ব পাৰে। ইতিমধ্যে মিজোৰাম অভিমুখী সামগ্ৰী কঢ়িওৱা সকলো বাহন নিৰাপত্তা দি প্ৰেৰণৰ ব্যৱস্থা কৰিছে অসম চৰকাৰে। লাইলাপুৰ সীমান্তৰ পৰা আবুল হুছেইন লস্কৰৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।